অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ লগত আলোচনা কৰি পেলাই এখন পিছত ভাল দিনত এখন আমাৰ পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে এখন শ্বেডিউল আপোনালোকক জনোৱা হ'ব। এতিয়া আমাৰ এই ল'ৰা ছোৱালীখিনিৰ কাৰণে এতিয়া পৰীক্ষা পাতিবলৈ কাৰণে আমাৰ মানে ভাল সময় নহয়, গতিকে আমি সেই কাৰণতহে COVID-19 ছিটুৱেশ্যনৰ বাবে আমি এইটো পৰীক্ষা পোষ্টপন কৰিব লগা হৈছে। কোনো হতাশা হ'ব নালাগে, পৰীক্ষাটো আমাৰ অনুষ্ঠিত কৰিমেই আমি, আৰু সেইটো অফলাইন যোগে হ'ব, পৰীক্ষাটো অনলাইন যোগে নহয়।